সদায়নো আৰু একে পদ্ধতিৰে কিমান মাছ বনাই বনাই খাই থাকিম। তো আজি এটা নতুন পদ্ধতিৰে মই মাছ বনাবলৈ ওলাইছোঁ, গতিকে ভিডিঅ'টো শেষলৈ চাব বুলি আশা কৰিলোঁ। আপোনালোক সকলোকে মনীষ কিচেন এণ্ড ব্লগ চেনেলৰ অন্য এক ভিডিঅ'লৈ স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিব ওলাইছোঁ। এয়া মাছৰ ৰেচিপি লৈ পেলাই এয়া চাওকচোন, আজি এটা নতুন পদ্ধতিৰে মাছ মই বনালোঁ। আপোনালোকেও এনেকৈ কেতিয়াবা বনাই খাই চাবচোন কেনেকুৱা লাগে। মই কিন্তু খুবেই ভাল পালোঁ, ইমান টেষ্টি হৈছিলে খাবলৈ। আপোনালোকেও মাজে সময়ে এনেকৈ বনাই খাব। তো যিসকলে এটা নতুন ৰেচিপি শিকোঁ বুলি ভাবিছে তেওঁলোকৰ কাৰণে এই ভিডিঅ'টো মই বনালোঁ। চাওকচোন দেখিবলৈ কিমান ধুনীয়া হৈছে, সেয়া আমাৰ মাছৰ ৰেচিপিটো। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। হেই বন্ধুসকল, নমস্কাৰ আপোনালোক সকলোকে মনীষ কিচেন এণ্ড ব্লগ চেনেলৰ অন্য এক ভিডিঅ'লৈ স্বাগতম জনাই সকলোকে আন্তৰিকতাৰে স্বাগতম জনালোঁ। এয়া আজিৰ ভিডিঅ'টো মই মাছৰ ভিডিঅ' বনাব ওলাইছোঁ। এয়া মাছৰ ৰেচিপি এটা বনাওঁ বুলি ভাবিলোঁ, তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। এয়া চাওকচোন, মই এনেকুৱা দুটা মিডিয়াম চাইজৰ মাছ ল'লোঁ। আপোনালোকে ইচ্ছা কৰিলে ইয়াতকৈ অকণমান ডাঙৰ ল'ব পাৰে, আৰু নতুবা অকণমান সৰু ল'লেও চলিব। এয়া চাওকচোন, মোৰ একচুৱেলি দুটা মাছ অলপ বেলেগ বেলেগ চাইজৰ হ'ল, তথাপিতো একো নাই, আপোনালোকেও এনেকৈ ল'ব পাৰে। প্ৰথমতে মই মাছকেইটা বজাৰৰ পৰা আনি ভালদৰে বাছি কাটি ধুই ল'লোঁ। এয়া চাওকচোন একেবাৰে পৰিষ্কাৰ হৈ গ'ল। এতিয়া ইয়াতে নিমখ হালধি সানি ল'ব লাগিব। এয়া মই অকণমান নিমখ দিছোঁ ইয়াতে, আৰু লগতে অকণমান হালধি গুড়ি দিলোঁ। এতিয়া মাছখিনি ভালকৈ সানি ল'ম, যাতে চাৰিওফালে হালধি আৰু নিমখ লাগি যায়। এয়া চাওকচোন, মই নিমখ আৰু হালধি গুড়িখিনি ভালকৈ সানি ল'লোঁ। এতিয়া এটা পাত্ৰ আমি গেছত উঠাই দিম গৰম হ'বলৈ। এয়া চাওকচোন, মই কেৰাহীটো উঠাই দিলোঁ আৰু লগতে অকণমান তেল গৰম হ'বলৈ দিলোঁ। তেলখিনি গৰম হোৱাৰ লগে লগে মই মাছকেইটা এতিয়া এটা এটাকৈ বহাই দিম। এয়া চাওকচোন, মাছখিনি বহাই দিলোঁ। মাছখিনি এতিয়া ভালদৰে ৰং চোৱাকৈ ভাজি ল'ব লাগিব। এয়া ওলটাই দিয়া হ'ল। এতিয়া ওলটাই দি পেলাই ভালকৈ ৰং চোৱাকৈ ভাজি লওঁ। এইটো এটা অতি সহজ ব্যঞ্জন হয়, আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব। এয়া চাওকচোন, দুই পিঠি মোৰ মাছকেইটা ভজা হৈ গ'ল। এতিয়া তেলৰ পৰা উঠাই লওঁ। এয়া মই মাছখিনি উঠাই ল'লোঁ। এতিয়া ৰৈ যোৱা তেলখিনিতে মই আগতে মছলাখিনি ৰেডি কৰি থৈছিলোঁ, বহাই দিব লাগিব। মই মছলাখিনিৰ লগত একেলগে আপোনাৰ বিলাহী, নহৰু, আদা আদিৰ পেষ্ট বনাই লৈছিলোঁ। এইখিনি একেলগে পিচি লৈ ৰেডি কৰি থৈছিলোঁ আগতে। এয়া চাওকচোন, মাছকেইটা দেখিবলৈ কেনেকুৱা হৈছে। এতিয়া ৰৈ যোৱা তেলখিনিতে মই মিশ্ৰণখিনি বহাই দিম। ইয়াতে আছে আপোনাৰ বিলাহী, ৰঙা কেঁচা জলকীয়া, আদা, নহৰু, এই আটাইখিনি লৈ পেলাই মই এইখিনি মিশ্ৰণ তৈয়াৰ কৰি লৈছিলোঁ। এয়া গৰম তেলখিনিত বহাই দিলোঁ। ভালদৰে লাৰি দিব লাগিব।
হেতা এখনেরে মই ভালকৈ লাৰি দিলো। এয়া ৰৈ যোৱা মছলাখিনি আকৌ দি দিলো, লগতে অকণমান পানী দিলো আৰু এয়া নিমখ দিলো, অকণমান হালধি গুড়ি দিলো আৰু অকণমান জিৰাৰ গুড়ি দিলো। গোটেইখিনি দি উঠাৰ পিছত অকণমান শুকান জলকীয়াৰ গুড়ি দিলো, এইখিনি অকল কালাৰ অহাৰ কাৰণে দিছিলো, যিহেতু মই পেষ্টখিনি বনাওঁতেই কেঁচা জলকীয়া দিছিলো, গতিকে বেছি জ্বলা হ'বৰ কাৰণে মই আৰু শুকান জলকীয়াৰ গুড়ি দিয়া নাই, মাত্ৰ কালাৰ হোৱাৰ কাৰণে অকণমান দিছোঁ। এয়া আটাইখিনি মিশ্ৰণ ভালকৈ ভাজি ল'লোঁ, ভাজি লোৱাৰ পিছত অকণমান পানী দিলোঁ, পানী বেছি দিব নালাগিব, আমি যিহেতু সম্পূৰ্ণ ব্যঞ্জনখিনি আমি মছলাতে অকণমান ৰেডি কৰি ল'ব লাগিব, খুব বেছি জোল নকৰোঁ। এয়া চাওকচোন মছলাখিনি ভাজি উঠাৰ পিছত এয়া মাছকেইটা বহাই দিম। এয়া মই এটা এটাকৈ দুইটা মাছ বহাই দিলোঁ আৰু মাছখিনি দুয়োপিঠি ভালকৈ সিজি আহিব লাগিব, ঢাকনি দিব নালাগে, আচলতে ঢাকনি দিলে মাছখিনি বেছিকৈ সিজি আহিব, তেতিয়া ইয়াৰ সোৱাদটো অকণমান বেলেগ হৈ যায়, এনেকৈ ৰাখিলে অলপ বেলেগ ধৰণৰ হয়, গতিকে আপোনালোকে এনেকৈ ঢাকনি নিদিয়াকৈ বনাব, ইয়াৰে সোৱাদটো একেবাৰে অপূৰ্ব হ'ব, আপোনালোকেও এনেকৈ ট্ৰাই কৰিব। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত অৱশ্যেই জনাব। এয়া চাওকচোন আমাৰ গ্ৰেভিখিনিৰ পৰা প্ৰায় পানী নাইকিয়া হ'বলৈ আৰম্ভ কৰিছে, একেবাৰে শুকাই গ'লে আমাৰ মাছৰ ৰেচিপিটো ৰেডি হৈ যাব। এয়া চাওকচোন ইমান ধুনীয়াকৈ বুৰবুৰণি আহিছে আৰু দেখাতো কালাৰটো ইমান ধুনীয়া হৈছে, এয়া দেখিছে নহয় শুকাই আহিছে। এতিয়া উঠাই ল'লোঁ, এয়া চাওকচোন মই পিঁয়াজ নেমু আৰু বিলাহীৰে গাৰ্নিচিং কৰিছোঁ, লগতে কেঁচা জলকীয়া আৰু ধুনীয়া পাত অকণমান দিছোঁ। ভিডিঅ'টো ভাল লাগিলে সকলোৱে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। সদায়কে পদ্ধতিৰে বনাই খাবলৈ বেয়া লাগে, এয়া এটা নতুন পদ্ধতিৰে আপোনালোকক দেখুৱালোঁ মাছৰ ৰেচিপি। তো ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে অৱশ্যেই জনাব। আজিলৈ ইমানেই আছিলে মোৰ ভিডিঅ'টো, পুনৰবাৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' লৈ পেলাই। পুনৰবাৰ আপোনালোকক আন্তৰিকতাৰে ধন্যবাদ জনায় আজিৰ ভিডিঅ'টো ইমানেই আছিলে, আজিলৈ নমস্কাৰ।